আজি 25 তারিখ, 25 ফেব্রুয়ারি 2023 চন, বন্ধ শনিবার, ফোর্থ ডে। সো অল্প ভাবিলো আজি ওলাই যাও দেবজিৎ আর মই। কোনফালে যাও না জানো, খালি গৈ আছো। মানে উঠি নামে, ইয়াতে মোৰ মা আছে, ধনশ্রী নদী পাব হয়েছো। ধনশ্রী নদী টিকলিজনী বৰ মন লাগিছে আগত গৈ থকা। মইনাপাৰাৰ ওচৰৰ এই ৰাস্তাখিনি বেয়া, ধনশ্রী দলং পাৰ হৈ অলপমান, সেইখিনি বাৰু ভালেই, আগত অকণমান বেয়া আছে। আগে আগে ডিপজিট গৈছে, তাৰখন হাণ্টাৰ ৰয়েল এনফিল্ডৰে, ধুনীয়া বাইক দেখিবলৈ, লুকটো বহুত ধুনীয়া। আজি চাৰ্ভিচিং কৰাই আনিছে, আৰু এনেও সি ভালকৈ ৰাখে, বহুত চাফাকৈ ৰাখে, একদম নতুন নিচিনা হৈ থাকে। বস্তু বাহানি ভালকৈ ৰখাটো চবৰে আচলতে এটা গুণ হয়, বেলেগ বেলেগ চবৰে, কিছুমানৰ সেইটো ভাল গুণ থাকে। মোৰ যে বস্তু ৰাখিবলৈ ভালকৈ নহয় পোৱা নাযায়, মন থাকিলে সময়টো অট'মেটিকেলি ওলায়, টাইমটো ৱাল বনাই আছে। আমি এতিয়া বাওঁফালে সোমাই যাম, মোৰফালে গ'লে ৰঙাজান পাম, এতিয়া এইফালে ৰঙাজান নাপাওঁ আৰু। সেইটো এটা সৰু ৰাস্তা, এইফালে গৈ ধনশ্রীৰ এৰা সুতিটো পায়, ঘোঁৰা মৰা বিল বুলি কয়। এইটো ধনশ্রীখন, ধনশ্রী এৰাসুতি। এইফালে আমি বাওঁফালে ঘূৰিলোঁ যেতিয়া ডেফিনেটলি নাম্বাৰৰ ফালে যোৱা হ'ব। বাৰু আপোনালোকে চাই থাকক ক'ত যাওঁ, গম পাই থাকিব। এই ভাগ এভাগ নামঘৰ বল একো নাই, এই নামঘৰ দেখি পেলাই আহক। ৰাস্তাটো বেয়া হৈছে দেই, গাড়ী চাড়ী অহাৰ পিছত বহুত গাড়ী আহিবলৈ ল'লে, শ্বৰ্টকাট হয় এইটো, থোৰামুখৰ ওচৰত লাগে। পাচলি পায়, ভাল পাচলি, এইখিনি পাইছোঁ। এই মানুহঘৰত কুকুৰে কামোৰা, বলিয়া কুকুৰ কামোৰা, শিয়াল বাঘে কামোৰা, হেৰি পায়, ভাল। এইখন স্কুল, থোৰামুখ প্ৰাথমিক বিদ্যালয়, তাৰ মুখতে আপোনালোকক দেখুৱাইছোঁ, কেতিয়াবা দৰকাৰ হ'লে আহিব পাৰিব। এটা ধুনীয়া ঘৰ, মেইন ৰাস্তা পাব হৈছোঁ, নেশ্যনেল হাইৱে, মাখন ৰাস্তা, মাখন কি ধুনীয়া পুলিচে। ইয়াত কিবা এটা প্ৰগ্ৰাম হৈ গৈছে দেই, মানুহ নাই, সেই হ'ল সেইখিনি থোৰামুখ বাগানখন পাব গৈছে, এইখন বাগান। আৰু লোকেশ্যনটো বৰ বহুত ধুনীয়া লাগে, ইয়াতে হাতীও ওলাই গ'ল, খেতান গ্ৰুপ
ৰঙাজান বাগান, চৰি থোৰামুখ বাগান নহয়, ৰঙাজান বাগান। সেউজীয়া সেউজীয়া বাগান কি ধুনীয়া লাগে। অসমৰ কাৰণে চাহৰ ইণ্ডাষ্ট্ৰীটো এটা ডাঙৰ ইণ্ডাষ্ট্ৰী। মোৰ জন্মও চাহ বাগানতে হৈছিলে, গতিকে মই চাহ বাগান খুব ভাল পাওঁ। মোৰ জন্ম, মোৰ বাৰ জন্ম চাহ বাগানতে হৈছিল, আৰু মোৰ দেউতাই চাহ বাগানত কাম কৰিছিলে। প্ৰথম স্কুলো তাতে হৈছিলে, এইফালে যায় থোৰামুখ। কি কৈ আছিলোঁ, আমি প্ৰথম এল পি স্কুল মই তাতে গৈছিলোঁ, বাটো হাইস্কুললৈকে গৈছিলে। এইবোৰ কলম দিছে, সেইফালে কলম দিয়া নাই, কিছুমান কলম দিয়া হৈছে, কিছুমান কলম দিয়া হোৱা নাই। কিয় এইটো তেনেকৈ ডিফাৰেঞ্চিয়েট হৈছে এইটো নাজানো। এইটো এটা ডাঙৰ ইণ্ডাষ্ট্ৰী দেৱজিত। এনেকে আগত এটা গৈ থাকিলে ভিডিঅ'টো ৰেকৰ্ড কৰি ভাল লাগে। মই লাহে লাহে গৈছো, এবাৰ এবাৰ মন্দিৰ এইবাৰ এবাৰ মন্দিৰ ইয়াত এবাৰ আহোঁতে এবাৰ এক্সিডেণ্ট এটা হৈছিলে, এইবাৰ এবাৰ হনুমান মন্দিৰ। জয় হনুমান, জয় হনুমান, জয় হনুমান, কৃপা কৰিব। এক্সিডেণ্টটো মানুহৰ এক্সিডেণ্ট নহয়, এজনী হাঁহ আছিলে আৰু পোৱালি কেইটামান আছিলে, তাৰে ডাঙৰ হাঁহজনী আৰু পোৱালি এটাৰ ওপৰেদি, হাঁহ আছিলে নে মুৰ্গী আছিলে, হাঁহৰ আছিলে, ডাঙৰ হাঁহজনী আৰু নাই কুকুৰা আছিলে, মুৰ্গী আছিলে, মাকজনী আৰু পোৱালি এটাৰ ওপৰেদি গাড়ীখন উঠি গ'ল। মাকজনী পাখি চাকি ওলাই ধৰ ভৰাই পেলাই অলপ সময় থাকিলে, কিন্তু ওচৰলৈ যাওঁতে মাকজনী উৰি গ'ল, আৰু পোৱালিটো ইতিমধ্যে চেচ মানে মৰা নাই, তাৰ ডিঙি চিঙি ওলমি গ'ল। পানী চানি দি মেলি পোৱালিটোক অৱস্থা নাই, তাৰপিছত পোৱালিটো ভগৱানৰ কৃপাত জি উঠিলে। তাকে বহুত ভাল লাগিলে, এতিয়া আমি নামৰ ভাবি পাইছোঁ, এতিয়া নাম্বাৰ আপিত সোমালোঁ, এই দলংখন পাৰ হোৱা মানে নাম্বাৰ আপিত সোমাই যোৱা। এতিয়া আপোনালোকক দেখাই থাকিম, আপোনালোকৰ মাজে মাজে গানো শুনাম, চাই যাব। টেঙানি যোৱা ৰাস্তাটো পাইছে, যায় মানুহ টেঙানিলৈ যায়, এইফালে যায় এই বাঁহৰ দলংখনৰ ওপৰতে। পানী হ'লে দলংখন ভাঙি যায়, এই বান্দৰ বান্দৰ। জয় হনুমান, জয় হনুমান, জয় হনুমান, এই বান্দৰ, জয় হনুমান। কাষে কাষে নামৰ নদীখন বৈ গৈছে, এই আমি গৰম পানী পালোহি, গৰম পানী চব কিমান গাড়ী। আজিকালি গৰম পানীটো এটা টুৰিষ্ট প্লেচ হ'লে হেৰি হৈছে, মানুহ আহে ভিজিট কৰোঁ, এণ্ট্ৰি পাছ দিয়ে। নামি যাব লাগে গৰম পানী মানে কি হেৰিলৈ যাওঁ, চাহ একাপ খাই আহোঁ। খালো
বল ভাত খাবি তই বল হা বল আজিকালি এইফালৰ এই দলংখনৰ পৰা এইটো ফালৰ ৰাস্তাটো ভাল হ'ল, আগতে বহুত বেয়া আছিলে। মই ভাত খালোঁ, সি খোৱা নাই, ভাত এৰি দিছোঁ। এইবোৰ ড্ৰেইনেজ কাম চলি আছোঁ। হেল্ল' মস্তি ৰাস্তা কৰিলে, মস্তি এইবোৰ ছিগনেল চিনি পায়নে? চিনি পোৱাটো বহুত জৰুৰী। কাৰেণ্টটো বেছি, ৰাস্তা ভাল হ'ল, কাৰেণ্টটো বহুত দিব। টাৰ্ণিংবিলাক বহুত শ্বাৰ্প। বহুত শ্বাৰ্প টাৰ্ণিং আছে। এইফালে নাই আকৌ, মানে গৰম পানীৰ পৰা গোলাঘাট ফালৰ সেইটো ৰাস্তাত নাই, কিন্তু এইফালৰটোত বহুত আছে। ইয়াতে আকৌ হাতীও ওলায়, এবাৰ হাতী লগ পাইছোঁ। ইয়াতে শিৱৰ দিনত শিৱ পূজাও হৈছিলে, নামৰহাবিৰ মাজত শিৱ পূজা। ঊনৈছশ নাম্বাৰ বিশেষ শেষ হ'ল আৰু। গৰু ডাঙৰ কাঠনি আমি পাই গ'লো চিলনিজান। চিলনিজান এইকেইটা স্পীড ব্ৰেকাৰ নতুনকৈ দিছোঁ। কোনখন এইখনে খা, এই নাও নাগা হোটেল। ও ও ও ও ও